নমস্কাৰ, আপোনালোক সকলোকে পুনৰ মই চেনেলত স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে কেইটামান স্কিন পেইণ্টিঙৰ কিট লৈ আহিছোঁ, এইবোৰ চাওকচোন। আৰু স্কিন পেইণ্টিং কৰিবলৈ আপোনাৰ যি যি বস্তুৰ প্ৰয়োজন সকলোবোৰ পাব। আৰু আপোনালোকে ল'বলৈ ইচ্ছা কৰিলে এই নাম্বাৰটোত যোগাযোগ কৰিব। আৰু এতিয়া অফাৰ চলি আছে, যদি ল'ব ইচ্ছা কৰে সোনকালে যোগাযোগ কৰিব। এইবোৰ চাওকচোন, এখন স্কিন আৰু ইয়াত দুটা ডিজাইন আছে। এয়া এটা পাৰি আছে আৰু এটা ফুল আছে, চাওক, খুব ধুনীয়া এটা ডিজাইন। চাদৰ মেখেলা কৰিব পাৰি আৰু এইটো এটা চাওকচোন, খুব ধুনীয়া ধুনীয়া ডিজাইন আছে। আৰু আপোনালোকে যিকোনো ডিজাইন দিলে আমি বনাই দিব পাৰিম। আপোনালোকে এই নম্বৰটোত হোৱাটছআপ কৰিলেই হ'ল আৰু খুব কম প্ৰাইজত আপোনালোকে পাব। আৰু কটনৰ কাপোৰ পাব, চাদৰ মেখেলাও পাব, উকা মিক্স পাটো পাব, যিকোনো পাব। এয়া চাওক, পাবলৈ ইচ্ছা কৰিলে আপোনালোকে এই নম্বৰটোত কণ্টেক্ট কৰিলেই হ'ল। এতিয়া চাওঁ আহকচোন, বহুত আছে ডিজাইন, আপোনালোকে ল'ব ইচ্ছা কৰিলে জনাব। এইবোৰ চাওক, আৰু মই কেইযোৰমান কাপোৰ দেখুৱাইছোঁ ইয়াতে। ইয়াত চাওকচোন, স্কিন পেইণ্টিং কৰা কাপোৰ আছিলে, খুব ধুনীয়া ধুনীয়া ডিজাইনৰ কাপোৰবোৰ। খুব কম সময়ত হয়, এঘণ্টাতে আপোনাৰ দুযোৰ তিনিযোৰ কাপোৰ কৰি হৈ যাব, কম সময় লাগে। এয়া আপোনালোকে ল'ব ইচ্ছা কৰিলে ইয়াৰ পৰা চাওক। এইবোৰ খুব ধুনীয়া ধুনীয়া ফুলৰ ডিজাইন আছে। চাওক, স্কিন পেইণ্টিং কৰা কাপোৰ, এইবোৰৰ পৰা আপোনালোকে চাই লৈ মোক অৰ্ডাৰ দিব পাৰে। এদিন বা দুদিনৰ ভিতৰতে আপোনালোকে পাই যাব, অৰ্ডাৰ ঘৰতে পাব। এতিয়া আপোনালোকে ডিজাইনবোৰ চাওক। এয়া চাওক, এতিয়া আপোনালোকলৈ মই পঠিয়াওঁতে কেনেদৰে পেকিং কৰা হ'ল মই অলপমান ভিডিঅ' কৰি ৰাখি দিছিলোঁ। এয়া চাওকচোন, মোৰ ছোৱালীয়ে মোক সহায় কৰিছে। এয়া চাওক, তাই এয়া ভৰাই ভৰাই গৈছে এনেদৰে। এয়া চাওকচোন, এইবোৰ আমি এনেদৰে পঠিয়াই দিওঁ। তেওঁ কিটটোত দুটা কালাৰ বিচাৰিছিল আৰু এটা এক্সট্ৰাকৈ লৈছে কিটটোত। কিটটোত আপোনাৰ কি কি থাকে সকলোৱে জানে, তথাপিও কৈ দিছোঁ। ৰিডিউচাৰ এক লিটাৰ থাকে, স্কিউজিডাল থাকে আৰু এখন ফ্ৰেমত এটা ফুলে থাকে। আৰু এক্সট্ৰা যদি কোনোবাই বিচাৰে তেতিয়া আমি দি দিওঁ। এয়া চাওক, আৰু তেওঁ বগা কাপোৰ এযোৰ বিচাৰিছিলে মিক্স পাটৰ, আৰু সেইযোৰ মই এনেদৰে ভৰাই দিলোঁ। এয়া চাওকচোন, আপোনালোকে যদি অৰ্ডাৰ কৰিব বিচাৰে অৰ্ডাৰ কৰিব পাৰে, সোনকালে সেই নম্বৰটোত কণ্টেক্ট কৰিব। এতিয়া আজিলৈ আহিছোঁ,